নাম মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানু। তেজপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তেওঁ। কংগ্ৰেছৰ এই প্ৰাৰ্থীজনৰ নামক লৈ বিভ্ৰান্তিত এতিয়া তেজপুৰ সংসদীয় সমষ্টিৰ ভোটাৰ। টিভিত দেখি প্ৰাৰ্থীজনৰ মুখখন সাধাৰণ ভোটাৰে চিনি পায় যদিও তেওঁৰ নামটোতে লাগি যায় সকলো খেলি মেলি, কাৰণ মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানুৰ নাম কোনো কাৰণতে ক'বলৈ নোৱাৰে সাধাৰণ ভোটাৰে। আৰু সেয়ে এবাৰ নিজৰ নামটোকেই সলাই পেলালে মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানুৱে। নিজৰ এই নামটো সলাই ক'লে তেওঁৰ নাম হেনো মংগলম গোপালম বিশ্বকৰ্মম। এম মানে মংগলম, গোপালম বিশ্বকৰ্মম ভানু। কেৱল সাধাৰণ ভোটাৰেই নহয়, তেজপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীজনৰ নামক লৈ খেলি মেলি লাগিছে ৰাজনৈতিক নেতা মন্ত্ৰীৰো। তেজপুৰ লোকসভা সমষ্টিৰ বৰচলাত আজি বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাসৰ হৈ প্ৰচাৰ চলাবলৈ গৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নাম আওৰাবলৈ চেষ্টা কৰিলে কংগ্ৰেছৰ প্ৰাৰ্থীজনৰ। 15-20 দিন ধৰি মই নামটো মুখস্থ কৰিব চেষ্টা কৰি আছো, মোৰ মূৰত মই পৰা নাই। আপোনালোকে যদি কোনোবাই পাৰে তেতিয়াহ'লে আপোনালোকে মোক আপোনালোকে মই মানে মোবাইলত লিখি নথলে মই নোৱাৰো, আপোনালোকে পাৰে যদি ক'ব। এতিয়া আপোনালোকে কওকচোন, পল্লৱ লোচন দাস কোনোবাই পাহৰিছে নেকি নামটো? পল্লৱ লোচন দাস। এতিয়া ইটো নামে ক'ব, মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানু। এতিয়া মই নকওঁ আপোনালোকে। আৰু সাধাৰণ জনতাকো কংগ্ৰেছ প্ৰাৰ্থী ভানুৰ প্ৰকৃত নামটো ক'বলৈ ক'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিছে কোনে কোনে ক'ব পাৰিলে মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানুৰ সম্পূৰ্ণ নাম? আমাৰ বিজেপি দলৰ প্ৰাৰ্থীৰ নাম কি? এতিয়া তেজপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজনীয়ে মই নাম কম, মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানু। ঠিক আছে, এতিয়া মই নকওঁ। ইপিনে ৰঙাপাৰাৰ এখন নিৰ্বাচনী সভাতো কংগ্ৰেছ প্ৰাৰ্থী ভানুৰ নাম কোনে কোনে জানে হাত দাঙিবলৈ ক'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানু কাৰ মুখস্থ হ'ব কওক এতিয়া? ইপিনে শেহতীয়াকৈ তেজপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাসে কৰা মন্তব্যত হেনো আৱেগিক হৈ পৰিছে কংগ্ৰেছ প্ৰাৰ্থী ভানু। আৰু আৱেগিক হোৱাৰ নাটক কৰি কেমেৰাৰ সন্মুখত চকুলো টুকিলে মথুকুৰু গোপালা ভেংকটা কুমাৰা ভানুৱে। বেয়া লাগিছে, মানে ৰাজনীতি এনেকুৱা হৈ গৈছে অসমত, ইমান তলৰ লেভেললৈ গুচি গৈছে ৰাজনীতি। লোকসভাত থিয় হৈ পেলাই অসমৰ পক্ষে থিয় হৈ পেলাই অসমৰ সমস্যা সমাধানৰ কাৰণে যিধৰণে যুঁজিব লাগে, হা, এনেকুৱা মানুহবোৰ লোকসভাত গ'লে কি কৰিব? হা, যি অসমীয়া ভাষা প্ৰয়োগ কৰি পেলাই যিধৰণে কথা কৈ আছে, মানুহ কোনো পক্ষে কোনো বদলে আমি লোকসভাত পঠাব নালাগে। তেখেতৰ কালচাৰো আমি দেখিছোঁ, মাফ কৰি দিওঁ, মাফ কৰি দিছোঁ তেখেতক। কিন্তু সাধাৰণ জনতাৰ স্পষ্ট কথা, ভানুৰ এনে আৱেগিক নাটকত ভুল নাযায়। তেখেতে আৱেগ সৃষ্টি কৰিব বিচাৰিছে মানে তেখেতে যিখিনি তেওঁলোকে ধৰক যিখিনি কৰিবলৈ আগবাঢ়িছে, গতিকে সেইখিনি সেইখিনি মানে আমি নিবিচাৰোঁ। হয়, তেওঁ বহুত মানে আৱেগেদি আমাক মানে হেৰি কৰিব বিচাৰিছে। ভানুক আমি চিনি নাপাওঁ, আৰু মানে আমি গাঁৱলীয়া মানুহ, আমি তেখেতক আজিলৈকে দেখাও নাই। আৰু ভানু মানে যিটো আৱেগী দেখাব বিচাৰিছে, সেই আৱেগ দেখালে আমাৰ লগত নহ'ব। আৰু ভানুৱে যিবিলাক কৰি আছে সেইবিলাক নাটক নচলিব, এতিয়া আমাক নতুনকৈ জীৱন লাগে। আমি অন্ধ্ৰপ্ৰদেশৰ পৰা অহা ভানুক কোনো কাৰণতে
গ্ৰহণ কৰিব পৰা নাই তেজপুৰৰ সাধাৰণ ভোটাৰে। কংগ্ৰেছৰ কোনোবাই প্ৰাৰ্থীয়ে কিবা কাম কৰিব পাৰিব বুলি মই নাভাবোঁ। কল্যাণমূলক কাম আজি ৰাজ্য চৰকাৰে কৰিবলৈ সক্ষম হৈছে। কংগ্ৰেছে সেইখিনি কাম কেতিয়াও সপোনতো ভবা নাছিলে। তেওঁলোকে দুখীয়া মানুহৰ আৱেগটোক ৰিপ্ৰেজেণ্ট কৰিব নোৱাৰে। আমাৰ জ্যোতিপ্ৰসাদ আগৰৱাল দেৱৰ সম্পৰ্কে যদি এনেকুৱা বক্তব্য দিব পাৰে, তাৰ পৰাই প্ৰমাণ হয় যে তেওঁ অসমীয়া মানুহৰ আৱেগক ৰিপ্ৰেজেণ্ট নকৰে। ইপিনে বিজেপি প্ৰাৰ্থী পল্লৱ দূষণ দাসৰ মন্তব্য, সাধাৰণ জনতাৰ আৱেগৰ সৈতে সদায়েই খেল খেলি আহিছে কংগ্ৰেছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।